মুক্তিৰ পাছত শ্বাহৰুখ খানৰ জৱানে ভংগ কৰিলে সকলো অভিলেখ। মাত্ৰ 24 ঘণ্টাত ৰেকৰ্ড ভংগ টিকেট বিক্ৰীৰ। বলিউড কিং শ্বাহৰুখ খানক পাঠানৰ পাছত এইবাৰ মুক্তি পালে জৱান। জৱান ছবিখনত এইবাৰ শ্বাহৰুখ খানক দেখা গৈছে একচন মুডত। মাত্ৰ 24 ঘণ্টাত পাঠান অভিলেখ, পাঠানৰ অভিলেখ ভংগ কৰি টিকেট বিক্ৰী হৈছিল। কমেডি টাইপ কৰিম আৰু হিৰো কোন হ'ব আকৌ হিৰো আকৌ ক'ত লাগে মই আছো মই হ'ম পগলা কোনবা চিনেমা বনাইছে কোনবা গুৰুত্বৰ কাম হব তহঁতে লগৰ ভিতৰতে কিয় খাইছে লাগি মৰিছে কি মোক মাজত খাইছি নাচাই কোনবা অসমীয়া চিনেমা না মোক মৰাৰ কথা কয় চিনেমা চাব যা পইচা কেইটা জানে সিহে দিব কি